नमस्कार आज भिडिओ आम डिस्कास करें मेथ्सर कईटामान इम्पर्टेन्ट प्रश्न टाइम एंड वर्क टाइम एंड वर्क कईटामान प्रश्न आम डिस्कास करें ओके सो टाइम एंड वर्क आम जिको गवर्नमेंट एग्जाम देखने पाए और जी इम्पर्टेन्ट दूटा एग्जाम डायरेक्ट रिक्रुटमेंट और डी एस एस तक निश्चय आम टाइम एंड वर्क प्रश्न देखने पाई बहुत इजी कईटाम प्रश्न लैसो बेसिक स्टार्ट कर ठीक है सो इतना भिडिओ स्टार्ट करूँ सो फर्स्ट क्वेश्चन कि आँ क्वेश्चन नम्बर वन आस ए कैन डू ए वर्क इन 20 डेज बी कैन डू द सेम वर्क इन 30 डेज इन हाउ मेनी डेज बोथ ए एंड बी टुगेदर कैन कम्प्लीट द वर्क क्वेश्चन कि कैसे आम प्रथम लिखी लो एटा काम 20 दिन लगे कैसे और बि कि लगे कैसे बी कैन डू द सेम वर्क इन 30 डेज एक कमकें बर 30 दिन लगे 30 दिन लगे ओके सो आम टोटल वर्क तो उलिया लगे टोटल वर्क तो उलिया आम प्रथम कि 20 और 30 आम एल सी एम लम सो 20 और 30 एल सी एम जानू 60 सो 20 और 30 एल सी एम 60 हल इतना यू डेज 20 और 30 एटो है डेज और इतना आम एदिन काम तो उलिया लगे ए एदिन क्या काम करे उलिया लगे तो एदिन क्या काम करे उलिया कारण टोटल वर्क है 60 और बे गोटे काम तो 20 दिन लगे सो एदिन कि लगभग सो एदिन क्या काम तीन काम अर्थात तीन यूनिट जिको काम हम एदिन तीन काम ओके ठीक एक टोटल काम 60 गोटे काम तो 30 दिन लगे सो एदिन किम दूटा दूटा टू यूनिट बुझी पासे निश्चय ए एदिन जदि सरी ए जदि एटा काम करिबले गोटे काम तो 20 दिन लगे और बे जदि एकटा काम 30 दिन लगे तेनहले आमी टोटल वर्क तो प्रथम उलिया लब लगे एनेका धरणर प्रश्न पाले आपनालके डायरेक्ट एलसीएम तो उलिया लब 20 और 30 एलसीएम तो 60 सो एदिन काम तो उलियाम तार पिसत एदिन काम ए एदिन काम हब 3 यूनिट और बी एदिन काम तो उलिया लम 2 पाम एतिया क्वेश्चन कि कैसे इन हाउ मेनी डेज बोथ ए एंड बी टुगेदर कैन कम्प्लीट द वर्क सो दुजने लग लगे पे कि दिन काम तो शेष सो दुजने लग लगे एदिन क्या काम हम 5 काम है एदिन 5 काम शेष सो टोटल काम आज 60 और दुजने मिली पे एदिन कि 5 सो कि हम 12 डेज यू जो इको केसल करूँ कि हम 12 हम सो 12 दिन दुजने ए और बि दुजने मिली पे लग लगे पे गोटे काम तो शेष ठीक है एदिन सो एदिन अकलशरे कि दिन लगे ए 20 दिन लगे और बि कि दिन लगे 30 दिन लगे और दुजने जो मिली पे क्या कि लगे 12 दिन ठीक है प्रथम कि आम एल सी एम लगभ लगे ए और बि एल सी एम लम ए कि 20 दिन और बि 30 दिन सो दुजने एल सी एम ललो 60 इतना एदिन काम तो उलियाम एदिन कि एदिन काम तो कैनके उलियाम एदिन काम तो 60 जी टोटल वर्क डिवाइड बै जी कि दिन लगे टोटल सो इत दिया थको सो इत 20 लिखी दीम ये कि 3 सो एदिन काम ए हो जा 3 और बी हो जा 2 सो दुजने मिली पे कि काम एदिन 5 काम और इतना कैसे कि क्वेश्चन ए और बि दूटा लग लगे पे कि दिन काम तो शेष सो 60 काम आदिन 5 तो कि हम 12 डेज 12 दिन दुजने ए और बि लग लगे पे 12 दिन काम तो शेष एने क्वेश्चन खूबे कमन है खूबे कमन एने थके क्वेश्चन तो भल्ड यू चाह लगभग एनक प्रेक्टिश कर ठीक है नेक्स्ट पीछे प्रश्न क्वेश्चन नम्बर 2 राज कैन कम्प्लीट ए पीस अफ वर्क इन 12 डेज धीराज कैन कम्प्लीट द सेम वर्क इन 36 डेज इन हाउ मेनी डेज राज एंड धीराज टुगेदर कैन कम्प्लीट द वर्क क्वेश्चन कि कैसे राज बोलाजने एटा काम 12 दिन शेष पे और धीराज बोलाजने एदिन सरी गोटे काम तो राज आरु राज और धीराज राजे गोटे काम तो कि दिन पे 12 दिन और धीराजे एक कामकें कर 36 दिन लगे ठीक है इतना आम दुजने जी एल सी एम तो उलिया लगभग 12 और 36 12 और 36 एल सी एम तो 36 है
So 12 আৰু 36 ৰ এলসিএম পালো আমি এতিয়া আমি কি কৰিব লাগিব এডিনৰ যেটো কাম হেড উলিয়াব লাগিব দুজনে এডিনৰ এডিনৰ কাম উলিয়াব লাগিব সো গুটে কামটো যদি বাগনত হেক হয় না এডিনৰ কিমান কাম কৰিব 12 ইনটু 3 কৰিলে 36 উলাই আৰু 36 1 যায় সো কিমান হ'ব দুজনে মিলি পেলাই লগ লাগি পেলাই 4 ইউনিট কাম কৰিব এটা হদিছে দুজনে লগ লাগি পেলাই রাজ আৰু ধীরাজ টুগেদাৰ কেন কমপ্লিট দা ৱৰ্ক ইন সো দুজনে লগ লাগি পেলাই কিমান দিনত কামটো হেক কৰিব টোটেল কাম আছে 36 ডেজ আৰু দুজনে মিলি লগ লাগি পেলাই কিমান কাম কৰে এদিনত 4টা কাম কৰে সো এটো কেনসেল কৰি দিলো 9 ডেজ ঠিক আছে বুজি পাইছে আশা কৰিছো বুজি পাইছে বুলি বহুত ইজি হয় এটো কৰিলে হ'ল এবাৰ দুবাৰ প্ৰেক্টিচ কৰিলে আহি যাব ঠিক আছে সো 9 ডেজত দুজনে লগ লাগি পেলাই এটো কাম হেক কৰিব নেক্সট পিছৰ প্ৰশ্নটো লৈছো কোৱেশ্চন নম্বৰ 3 অকমান বেলেগ কোৱেশ্চন এটা চাওঁ এতিয়া অকমান বেলেগ P and Q can do a piece of work in 25 days. এতিয়া কিন্তু কৈছে P আৰু Q দুজনে লগ লাগি পেলাই এটা কাম 25 দিনত কৰিব পাৰে ওকে P and Q can do a piece of work in 25 days. Whereas P alone can do it in 40 days. P এ অকল হৈ হেতু কাম 40 দিনত কৰিব পাৰে ওকে এতিয়া অকণ বেলেগ হৈছে প্ৰশ্নটো কি কৈছে P আৰু Q দুজনে লগ লাগি পেলাই 25 দিনত কৰিব পাৰে এটা কাম আৰু P এ অকল হৈ হেতু কাম 40 দিনত কৰিব পাৰে তো কি কৈছে প্ৰশ্নত ইন হাউ মেনি ডেজ Q alone can complete the work Q এ অকলে হেতু কাম কিমান দিনত কমপ্লিট কৰিব বুলি হৈছে একে আগৰ নিচিনা আমি 25 আৰু 40 LCM লম ঠিক আছে LCM লম কিমান 25 আৰু 40 25 আৰু 40 LCM আছে 200 সো ইয়াত লিখিম আমি 200 এই LCM টো হৈছে টোটেল ৱৰ্ক ঠিক আছে টোটেল ৱৰ্ক আমি কেনেকৈ উলিয়াম এটো আমি চাই আছো 25 আৰু 40 LCM লৈ 200 যিটো আমি টোটেল ৱৰ্ক পাই গ'লো এতিয়া P আৰু Q 25 ডেজত যিহেতু কমপ্লিট কৰিব পাৰে সো তেওঁলোক দুইজনে এদিনৰ যিটো কাম সেইটো আমি উলিয়াই ল'ম সো এদিনৰ কামটো কেনেকৈ উলিয়াম টোটেল ৱৰ্ক 200 ডিভাইডেড বাই দুইজনে লগ লাগি পেলাই কিমান দিন কৰে 25 দিনত সো এইটো কেনচেল কৰিলে কিমান হ'ব 25 8 টাইমছ যাব সো এইটো হ'ব 8 টাইমছ আৰু একে পি এ অকল হৈ কৰিবলৈ হ'লে অকল হৈ মানে এদিনৰ যিটো কাম সেইটো কেনেকৈ উলিয়াম 200 ডিভাইডেড বাই 40 সো এইটো কেনচেল কিমান হ'ব 5 এইটো কেনচেল হ'ব এইটো জিৰ' জিৰ' কেনচেল যাব 4 5 টাইমছ যাব অ'কে সো এতিয়া কিমান পালোঁ আমি P আৰু Q দুজনে লগ লাগি পেলাই এদিনত কৰে 8টা কাম অ'কে আৰু P আমি অকলশৰীয়া কাম কিমান পালোঁ 5 সো P আমি অকলশৰীয়া পালোঁ অকল হ'লে অকল হৈ এদিনত কৰে মানে 5টা কাম আৰু দুজনে লগ লাগি পেলাই এদিনত 8টা কাম কৰে সো Q ভেলুটো কিমান হ'ব লাগিব Q ভেলুটো ইয়াত কিমান হ'ব 3 হ'ব লাগিব তেতিয়া সেইটো 8 ওলাব হয়নে অৰ্থাৎ Q এদিনৰ ৱৰ্কটো হৈছে 3 পি টু আমি অলরেডি জানোৱেই 5 ক্লিয়ার হৈছো হয়নে আৰু দুজনে লগ লাগি পেলাই কিমান কাম কৰে এদিনত 8টা কাম কৰে সো পি ৰ যদি ভেলুটো যদি 5 হয় আৰু দুটা লগ লাগি পেলাই যদি 8টা কাম কৰে তাৰমানে কিউ এদিনৰ ইউনিটটো কিমান হ'ব এদিনৰ কাম 3 ইউনিট অ'কে 3 ইউনিট পালো সো এতিয়া টোটেল ৱৰ্কটো হৈছে 200 আৰু এদিনত কিউ এ কিমান কৰে বুলি কৈছে আমি জানো উলিয়ালো 3 হয়নে এতিয়া আমি কিউ এদিনৰ কামটো উলিয়াব লাগে সো 200 ডিভাইডেড বাই 3 হ'ব আনসার 200 ডিভাইডেড বাই 3 মানে হৈছে 66.67 ডেজ ওকে এটো হ'ব কারেক্ট আনসার প্রথমতে আমি কি কৰিলো পি আৰু কিউ দুজনে যেটো কাম কৰিব পাৰে কিমান দিনত সেইটো লিখিলো তাৰপিছত পি যেটো অকল হৈ কৰিব পাৰে সেইটো লিখিলো তাৰপিছত দুজনে এলচিএম ল'লো ঠিক আছে 25 আৰু 40 এলচিএম লৈ পেলাই আমি কিমান পালো 200 তো 200 পালো তাৰপিছত আমি কি কৰিলো 25 দুজনে লগ লাগি পেলাই পি আৰু কিউ 25 ডেজত কৰিব পাৰে তো আমি এদিনৰ যিটো ইউনিট সেইটো উলিয়ালো এদিনৰ কামটো দুইজনেৰে দুজনে লগ লাগি পেলাই তো 8 দিনত 8টা কাম কৰিব এদিনত তাৰপিছত পি এ অকলে কিমান কাম কৰিব এদিনত 5টা কাম সো পি আৰু কিউ লগ লাগি পেলাই এদিনত যদি 8টা কাম কৰে আৰু পি এ অকলে যদি এদিনত 5টা কাম কৰে তেনেহ'লে কিউৱে কিমানটা কাম কৰিব 3টা কাম সো আমি টোটেল ৱৰ্ক এতিয়া পাইছিলোঁ আমি 200 হয়নে আৰু কিউ অকলশৰীয়া এদিনত অকলশৰীয়া কিমান কৰিব পাৰে 3টা কাম সো 3 ইউনিট তো এইটো কেনচেল কৰিলে কিমান হ'ব এইটো 66.67 হ'ব কাৰেক্ট আনসার অ'কে নেক্সট আৰু এটা প্ৰশ্ন চাই লওঁ কুৱেশ্যন নম্বৰ 4 A, B and C এতিয়া আকৌ 3জন আহিলে অ'কে A, B and C কেন ডু পিচ অফ ৱৰ্ক ইন 6, 12 and 24 ডেজ ৰেচপেক্টিভলি কি কৈছে A, B আৰু C আহিলে এবাৰ 3টা আহিলে এ কিমান দিনত কৰিব পাৰে 6 ডেজ 12 ডেজ বি এ আৰু চি এ কিমান দিনত কৰিব পাৰে 24 ডেজ দেন হাউ লং উইল ইট টেক টু কমপ্লিট দ্য ৱৰ্ক ইফ অল ষ্টাৰ্ট দ্য ৱৰ্ক টুগেডাৰ কি কৈছে আগৰ নিচিনা একে আগতে দুজন আছিলে এতিয়া খালি আৰু এজন প্লাছ হৈ গ'ল চি প্লাছ হৈ গ'ল
ইয়াত একো বেলেগ নহয় একেই আগৰ নিচিনা ইয়াত আকৌ এলচিএম ল'ব লাগিব তিনিটা ছিক্স টুৱেলভ আৰু টুৱেণ্টি ফ'ৰ এলচিএম ল'ব লাগিব ছিক্স টুৱেলভ আৰু টুৱেণ্টি ফ'ৰ এলচিএম টুৱেণ্টি ফ'ৰ হয় চ' এদিনৰ কামটো উলিয়াই ল'ব লাগিব এতিয়া এ এদিনত কিমান কাম কৰিব ছিক্স কিমান যায় ফ'ৰ টাইমছ টুৱেলভ টু টাইমছ হ'ব আৰু টুৱেণ্টি ফ'ৰ কিমান টাইমছ হ'ব ওৱান টাইমছ চ' তিনিজনে মিলি পেলাই এদিনত কিমান কাম কৰে ফ'ৰ ছিক্স আৰু ছেভেন হয়নে তো এদিনত কিমান কাম কৰিব ছেভেন চ' টোটেল ৱৰ্ক কিমান টুৱেণ্টি ফ'ৰ আৰু গোটেইকেইজনে এদিনত লগ লাগি কিমান কাম কৰে সাতটা কাম কৰে চ' টুৱেণ্টি ফ'ৰ বাই ছেভেন ডেইজ লাগিব ঠিক আছে নেক্সট আৰু এটা প্ৰশ্ন চাই লওঁ কুৱেশ্যন নম্বৰ ফাইভ চৰি কুৱেশ্যন নম্বৰ ফাইভলৈ আহিছোঁ আমন কেন ডু এ পিচ অফ ৱৰ্ক ইন টুৱেলভ ডেইজ এণ্ড সুমিত কেন ডু ইট ইন এইটিন ডেইজ কি পালোঁ আমন কিমান কাম কৰে আমানে আমানৰ কাম কৰিবলৈ বাৰ দিন লাগে আৰু সুমিত সুমিতৰ কিমান দিন লাগে বুলি কৈছে ওঠৰ দিন এইটিন ডেইজ এতিয়া আমি বাকী একো নাচাওঁ ডাইৰেক্ট আমি কি কৰিম জানো যে টোটেল ৱৰ্ক উলিয়াব লাগিব টোটেল ৱৰ্ক উলিয়াবলৈ কাৰণে আমি টুৱেলভ আৰু এইটিনৰ এলচিএম ল'ব লাগিব চ' টুৱেলভ আৰু এইটিনৰ এলচিএম কিমান জানো আমি থাৰ্টি ছিক্স চ' থাৰ্টি ছিক্স এতিয়া আমি কি কৰিব লাগিব এদিনৰ কামটো উলিয়াই ল'ব লাগিব চ' আমানৰ এদিনে আমানে এদিনত কিমান কাম কৰে সেইটো আমি কেনেকৈ পাম টোটেল ৱৰ্ক কিমান থাৰ্টি ছিক্স আৰু গোটেই কামটো কিমান দিনত কৰে বুলি কৈছে বাৰ দিনত তেনেহ'লে এদিনত কিমান কাম কৰিব পাৰে তিন এদিনত তিনিটা কাম চ' আমানৰ কিমান কাম কৰে এদিনত থ্ৰী ইউনিট আৰু সুমিতে এদিনত কিমান কাম কৰিব টু ইউনিট চ' টোটেল ৱৰ্ক কিমান হ'ল ফাইভ এদিনত এতিয়া কৈছে ডে ৱৰ্ক ফৰ টু ডেইজ ডে ৱৰ্ক ফৰ মানে দুজন মিলি পেলাই ডে বুলি কৈছে ন তো আমান আৰু সুমিত দুজনে মিলি পেলাই কৰিব ডে ৱৰ্ক ফৰ টু ডেইজ এতিয়া ডে ৱৰ্ক ফৰ টু ডেইজ মানে এদিনত তেওঁলোকে পাঁচটা কাম কৰে চ' এদিনত যদি পাঁচটা কাম কৰে তেনেহ'লে দুদিনত কিমান কাম কৰিব দহটা দহটা কাম কৰিলে হয়নে ডেইজ নহ'ব এইটো চৰি চ' এদিনত যদি তেওঁলোকে পাঁচটা কাম কৰে দুদিনত হৈ গ'ল দহটা কাম ঠিক আছে ডে ৱৰ্ক ফৰ টু ডেইজ এণ্ড দেন আমান লিভছ অ'কে কি কৰিলে তেওঁলোক দুজনে কাম কৰিলে দুদিন দুদিন কাম কৰিলে ঠিক আছে দুজনে মিলি পেলাই লগ লাগি পেলাই দুদিন কাম কৰিলে অৰ্থাৎ তেওঁলোকে দহটা কাম কৰিলে দুজনে মিলি পেলাই তাৰপিছত কি কৈছে আমান আমানে কামটো এৰি থৈ গুচি গ'ল ঠিক আছে হাউ লং উইল সুমিত টেক টু ফিনিছ দ্য ৰিমেইনিং ৱৰ্ক এতিয়া কৈছে দুজনে মিলি পেলাই দুদিন কাম কৰিলে তাৰপিছত আমানে কামটো এৰি থৈ গুচি গ'ল তাৰপিছত সুমিতৰ সেই একেটা কাম কৰিবলৈ কিমান দিনত লাগে কিমান দিনত সেই কামটো শেষ কৰিব বুলি কৈছে ঠিক আছে হাউ লং উইল সুমিত টেক টু ফিনিছ দ্য ৰিমেইনিং ৱৰ্ক এতিয়া দুজনে লগ লাগি পেলাই কিমান কাম কৰিলে দহটা কাম কৰিলে চ' আমি কি কৰিম এই থাৰ্টি ছিক্স যিটো টোটেল আছিলে থাৰ্টি ছিক্স যিটো টোটেল আছিলে তাৰপৰা আমি দুইজনে লগ লাগি পেলাই কাম কৰিলে দুদিন চ' দুইজনে লগ লাগি আমান আৰু সুমিত দুজনে লগ লাগি পেলাই দহটা কাম কৰিলে চ' এইটো মাইনাছ কৰি দিব লাগিব টোটেল ৱৰ্কৰ পৰা কিমান হৈ যাব টুৱেণ্টি ছিক্স অ'কে টুৱেণ্টি ছিক্স এতিয়া এতিয়া কি কৈছে হাউ লং উইল সুমিত টেক টু ফিনিছ দ্য ৰিমেইনিং ৱৰ্ক এতিয়া কৈছে ৰিমেইনিং ৱৰ্ক এইটোতো ৰিমেইনিং ৱৰ্ক হয় হয়নে টুৱেণ্টি ছিক্স বাকী থাকিলে আৰু এইটো কোনে কৰিব বুলি কৈছে কোনে কৰিব সুমিতে তো সুমিতে এই কামটো কৰিব লাগিব বাকী তো বাকী কামটো টুৱেণ্টি ছিক্স থাকিলে কোনে কৰিব সুমিতে কৰিব টোটেল ৱৰ্ক চৰি টোটেল ৱৰ্ক ডিভাইডেড বাই যিটো আমানৰ সুমানৰ সুমিতৰ যিটো এদিনৰ কাম এদিনত কিমান কৰিব পাৰে দুটা কাম চ' কিমান দিন লাগিব বুলি কৈছে এতিয়া সেইটো সুধিছে কিন্তু আমি কেনেকৈ উলিয়াম এইটো টোটেল ৱৰ্ক লিখিলোঁ টোটেল মানে যিটো আমাৰ ৰিমেইনিং ৱৰ্ক আছিলে সেইটো আমি লিখিলোঁ আৰু কোনে কৰিব সুমিতে কৰিব সুমিনৰ সুমিতৰ যিটো এদিনৰ কাম সেইটো আমি তলত লিখি দিলোঁ আৰু এইটো কেঞ্চেল কৰিলে হ'ব থাৰ্টিন অ'কে চ' থাৰ্টিন ডেজত সুমিতে বাকী থকা কামটো কৰিব ঠিক আছে আকৌ এবাৰ আমি চাই লওঁ কি কৈছে আমান কেন ডু এ পিচ অফ ৱৰ্ক ইন টুৱেলভ ডেজ আমানে এটা কাম বাৰ দিনত কৰিব পাৰে একেটা কাম হ'ব সুমিতে কিমান দিনত কাম কৰিব পাৰে ওঠৰ দিনত ওঠৰ দিনত কমপ্লিট কৰিব চ' দুয়োটাই এলচিএম ল'লোঁ আমি থাৰ্টি ছিক্স পালোঁ এই থাৰ্টি ছিক্সটো কি হয় আমাৰ টোটেল ৱৰ্ক আমি জানো এইটো টোটেল ৱৰ্ক হয় এতিয়া আমি এদিনৰ যিটো কাম সেইটো উলিয়াম টুৱেলভ কিমান যায় থ্ৰী যায় এইটিন টু যায় চ' আমি যিটো এদিনৰ যিটো কাম সেইটো আমি পাই গ'লোঁ ঠিক আছে এদিনত আমানে ইমান কৰিব সুমিতে ইমান কৰিব ঠিক আছে ডে তাৰপিছত কি হ'ল ডে ৱৰ্ক ফৰ টু ডেইজ তেওঁলোকে দুদিন কাম কৰিলে চ' এদিনত যদি পাঁচটা কাম কৰে তেনেহ'লে দুদিনত দহটা কাম কৰিব হয়নে দুদিনত তেওঁলোকে দহটা কাম কৰিব চ' এদিনত যদি পাঁচটা কাম কৰে ফাইভ ইনটু টু ত'
দশটা কাম তেওঁলোকে অলরেডি করলে সো 36 টোটাল ওয়ার্ক আছে তারে 10 মাইনাস করলে 26 হয়ে গেল এটা হচ্ছে রিমেইনিং ওয়ার্ক হয় না এটা হচ্ছে রিমেইনিং ওয়ার্ক এটা আছে হাউ লং উইল সুমিত টেক টু ফিনিশ দ্য রিমেইনিং ওয়ার্ক গুটে এই যেটো কাম বাকি থাকলে রিমেইনিং ওয়ার্ক এই সুমিতে এই কামটো করবলে কিমান দিন লাগবে বলে সুধিছে সো টোটাল রিমেইনিং ওয়ার্ক কিমান থাকলে 26 ডেজ কোনে করব সুমিতা করব তো সুমিতৰ এদিনৰ যেটো ইউনিট হেতু কিমান 2 সো এদিনত কিমান কাম করে দুটা কাম করে সো গোটেই কামটো করবলে তেওঁৰ দিন লাগিব ঠিক আছে 13 ডেজ আশা কৰিছোঁ বুজি পাইছে বুলি যদি বুজি পোৱা নাই তেনেহলে মোক কমেন্ট কৰি নিশ্চয় জনাব ধন্যবাদ।